আজি লাইফত আহিলোঁ বহুত দিনৰ পিছত, যিহেতু আজি মোৰ স্পেচিয়েল ডে আৰু অলৰেডি টাইটেলত গম পালে চাগে, ইয়াত বহুত দিনৰ পিছত লাইফত আহিছোঁ। তাৰপৰা কি কি আছে মই ধৰিব পৰা নাই, ইয়াত কি কি আছে, ষ্টাৰ্ট এপ্ৰুল, অ'কে মাতটো বহুত কম কমকৈ কৈ আছোঁ কাৰণ এতিয়া মই বাইদেউ ঘৰত আছোঁ যে, তো ইয়াত বেলেগক ডিষ্টাৰ্ব কৰোঁ বুলি অকণমান আস্তে আস্তেকৈ কৈ আছোঁ। তো আশা কৰিছোঁ আপোনালোকে শুনিছে চাগে, ইয়াত কি কি ওলাইছে গাইডলাইনছ মই ধৰিব পৰা এলাৰ্মৰ, ন ফিল্টাৰ।